সদায় সদায় ডিউটি করে থাকবে লাগে এই ও পুলিশ কাইদা ও পুলিশ কাইদা ও পুলিশ কাইদা তোমার ঘর কত কি কত কি অবিখ্যাত রবসন আপনি নিজে কোন হয় আর আপনার এই ঘরখনের লগত কি সম্পর্ক কি সম্পর্ক মানে মই কেওঁ হয় মোৰ কথা মতে এই ভাড়া ঘরখন চলে তুমি কেবাবারও আহিছা হয় তোমার লগত ভালকৈ কথা পাতিব পৰা নাই তুমি ভালে আছা নহয় আছো আছো আচ্ছা আমার এই কামটো হব গৈনে আরে কিয় নহব মই আছো নহয় আৰু যোৱাকালি আন্টিক খৰচৰ কথা কৈছিলোঁ মানে অহকাইলৈ 10,000 টকা লাগিব এ 10,000 টকা দিব লাগিব অ নহলে দেৰি হৈ যাব নহয় তাকে ইমানবোৰ টকা যোগাৰ কৰিব পাৰোনে নাই ইমানবোৰ টকা এইকেইটা বুলি কওঁ এই 10,000 টকা মিউজিক ডাইৰেক্টৰ এৰেঞ্জাৰ ৰাতি মদৰ খৰচেই নহয় ইয়াতো আৰম্ভণিহে গান গোৱাৰ সময়ত আকৌ 30,000 টকা দিবই লাগিব 30,000 আংকল আপোনাক আৰু বৰ্ষাৰ মুখত চাইহে মই সকলোখিনি কম সময়ত ঠিক কৰি দিব পাৰিছোঁ ইয়াততো মোৰ এটকাও লাভ নাই আৰু আপোনালোকক কিবা এটা ভাল লাগিছে বুলিহে ৰবা দেই তাই আহি আছে এ বৰ লেজিহে অকণমানো স্মাৰ্ট নহয় হেৰা এওঁক কাইলৈ বোলে 10,000 টকা লাগিব আৰু 30,000 লাগিব বোলে পিছত ওৱা এওঁ কৈছে যিহেতু দিবই লাগিব আৰু উদয় তুমি পইচাৰ কথা একদম চিন্তা নকৰিবা মুঠতে কামটো হ'ব লাগে কিন্তু হ'ব পইচা যোগাৰ কৰিবই লাগিব বুইছা বাপেক নহয় কথাবোৰ বৰকৈ চিন্তাই নকৰে গোটেইবোৰ মইহে চিন্তা কৰিব লাগে হেৰা আপুনি গান গোৱাহেঁতেনতো মই এইখিনি সুবিধা কৰি দিব পাৰিলোহেঁতেন আপোনাৰ কথাটো অলপ বেলেগ দিয়কচোন কি তুমি যে কথাবোৰ কোৱা আৰু কিহে কলিতা ডিউটি কৰি আছে বৰাদা কিনো ডিউটি হে এই লাঠিডাল ঘূৰি থাকোঁতে দিনটো গেছি হব হব লাঠি যিমানে ঘূৰাব হুচেল যিমানেই বজাব ইনকাম সিমানে বেছি হব অৱশ্যে আপুনি কোৱা কথাটো নহয় নহয় কিন্তু একেদিন অলপ ৰিক্স হৈছে বিৰত ভয় চৰকাৰে আপোনাৰ কিবা সেই ভিজিলেন্স নেকি বহাই দিছে বহুত চেয়াৰমেন টেয়াৰমেন ফচি গেছিতো অ জেৰাত মুখেদি ফেল ফেলে টকা ওলাই গেছি আমিতো কোন কুটাহে অৱশ্যে হে আমাৰ আপোনাৰ পৰিয়ালটো কিবাকে বচাই ৰাখিব পাৰিলি চাকৰিটো বাচি থাকিলে হ'ল আৰু জানো নহয় ভালকে জানো চকুৰ আগত কোনে কেনেকৈ পকেট গৰম কৰি আছে দেখিয়ে আছো নহয় বাৰু কলিতা মোক এটা কথা উত্তৰ দিয়ক এই ৰাতিপুৱাই থানাৰ সন্মুখত লোডিং ট্ৰাকবোৰ আহি ৰয় বান্দৰৰ নিচিনাকৈ এটাই জাপ মাৰি নামে তাৰপিছত থানাৰ সন্মুখত থকা পুলিচটোৰ লগত হেণ্ডছেক কৰে তাৰপিছত গুচি যায় এই হেণ্ডছেক কৰাৰ কথাটো কি হে হেণ্ডছেকটো হে আপোনাৰ মিছা কথা কলি কি দা লব হে এক মিনিট অলপ ওচৰ কাকচোন তাৰ মানে তয়ো চোৰ ময়ো চোৰ দুইটাই বন্ধু আৰু আপোনাৰ সেই হেণ্ডছেক কৰা চলেৰে বন্ধুত্বত চিন এটা দি থৈ যায় দেখচোন বুজা নাই পিছত বুজিব বুদক এই হেণ্ডছেকৰ মাজতো তোমালটো দি থৈ যায় কথা সেইটোহে নেকি তাকে মই ভাবো দেই কিহৰ ইমান মিঠিৰালি আচ্ছা পিছে আপুনি ক'ত যায় এ নক'ব আৰু আমাৰ এওঁৰ গানৰ নিচিনা লাগিছে হাৰমনিয়াম নেকি তেনেকুৱা এখন লাগে বজাৰলৈ গৈছিলো কিমান দাম সুধি আহিলো এইবাৰ অকৰা মৈটো উঠিছে ভালে হ'ব দক ভাড়া ঘৰত এতিয়া সুৰৰ নিজৰা বৈ থাকিব সুৰাৰ নিজৰা সুৰাৰ নিজৰা কেনেকৈ পাব তেৰি সুৰা নহয় হে গানৰ সুৰৰ কথা কৈছো কি হ'ল আৰা ইমান জোৰত বাইক কে চলাইছা হা আৰু হেলমেট কোন ইমান জোৰত বাইক চলাইছো ওৰা তুমি ডিমেন্ড স্পীডত গাড়ী চলাইছা মানুহ মহতি আইবা হা আৰু তোমাৰ লাইসেন্স আছে লাইসেন্স নাই লাইসেন্স কি কৰিব আৰু আপুনি যে লাইসেন্সৰ নামত পইচা বিচাৰিছে কমপ্লেইন কৰি দিম কোন পুলিচ চকাই দিব হল মোৰ হাতত প্ৰমাণ আছে প্ৰমাণ মই কি প্ৰমাণ দিম অ তুমি আমাৰ ভাড়া ঘৰ থাকা গান গোৱা পিটো নহয় হয় খুৰা বাপ ৰে বাপ মই তোমাক দেখাই পোৱা নাছিলো হা আ যা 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 ভুলতে ৰাখিছো যা বল এখেত আমার ভাড়া ঘরতে থাকে জ জ জ জ বাপ রে বাপ এ তুমি অল ব্রাভা জ অল শান্ত হই চলবা আ জ জ কলিতা কোন হে চিনি না পালো এ হে আমার ভাড়া ঘরত থাকা হে গানগো আপিতো বুঝছি না নাই এ লগো দে হেতু কোন ল মিলা গম না পলো ল'ৰাটো কিন্তু দেখাত বৰ ভাল লগা নাই দেই ল'ৰাটোৰ ওপৰত মোৰো অলপ সন্দেহ আছে বুজিছিনা
ছোৱালী দুজনীটো বিৰাট ভালে, আমাৰ মূলৰ লগত ভাল মিলা হৈ সেইনা দেলে দেখা নাই কেনেকৈ বহি গৈছে, মোনে আশা নকৰাই ভাল। বাদ দিয়ক এইবোৰ কথা, নিজৰ কাম কৰক, মই আহোঁ, বেলেগৰ চিন্তা কৰিব নালাগে। ঠিক আছে যাক, পৰাদাই ঠিকেই কৈছে, ল'ৰাটোৰ কথা চিন্তা কৰি একো লাভ নাই। মই ডিউটিতে মনোনিৱেশ কৰা ভাল, কিবা কিজানি ওলাই অলপ। চবৰে ভাল খবৰেই আছে, মোৰহে খবৰ চবৰ ভাল। কেউত কাইদেউ, মোৰ মানে বিয়াৰ কাৰণে ছোৱালী ঠিক হৈ গৈছে, বহুত এটাই মোক হ'ব বুলি কৈ দিছে। শহুৰ ক'ব পৰা হৈ গ'লে, ছোৱালী ক'ত, ঘৰ ক'ত? কেলে আমাৰ তলৰ ভাগত সেই যে গান যে গায় বৰ ধুনীয়াকৈ যে ছোৱালীজনী, সেইজনীয়ে ছোৱালী আকৌ, শহুৰ দেউতাই মোৰ মূৰৰ ওপৰত আশীৰ্বাদ দি গৈছে। যিমানবিলাকে এপ্লিকেশ্যন পেলাইছে ভাগত পৰিবগৈ জানো। ৱা কাইদেউ কি কথাবিলাক কৈ আছে হে, মোৰ কি নাই, ইমান ধুনীয়া স্বাস্থ্য, এনেকুৱা স্বাস্থ্য কাৰোবাৰ আছে জানো, সেইকাৰণে কাইদেউ আজিকালি খুব ব্যায়াম কৰা কৰিছো। স্বাস্থ্যৰ নাটনি হোৱা কথা কোৱা নাই নহয়, প্ৰয়োজনতকে অলপ এইবিলাক বেছি হৈছে, বুজিছ নাই, জেগাত কাপোৰ নোৰোৱাই হৈছে। তেতিয়াহ'লে মোৰ কি নাই, আৰে ব্যৱসায়, এই জিমৰ নে কিহৰ ইনষ্ট্ৰাক্টৰ বুলি ক'লে নহ'ব নহয়, এই পইচা লাগিব বুজিছ নাই, এনেকে জেপৰ পৰা উলিয়াই আনক দিব পৰা হ'ব লাগিব, তোৰ আছে সিয়ে হয় নেকি? অ' কাইদেউ ইমানখিনি পইচা মোৰ লগততো নাই। এৰা হ'ব, ব্যৱসায় বুজিছ, ব্যৱসায়, ব্যৱসায় মানে তই নতুনকৈ ব্যৱসায় কৰিব নালাগে, মোৰ ঘৰৰ ওচৰতে ফল মূলৰ দোকান এখন আছে, মালিকে দোকানখন চলাবৰ কাৰণে মানুহ বিচাৰি আছে, তই যদি ইয়েছ বুলি কওঁ মই ফাইনেল কৰি দিম। হেহে চলাম চলাম, কেলেই নচলাম পাই, মোক মুঠতে এগালমান পইচা এনেদৰে উলিয়াম, হিচাপ কৰিম আৰু এইখন জেপত ভৰাই থৈ দিম পাই। বঢ়িয়া, কথা পাতিম তেনেহ'লে, কিন্তু এটা চৰ্ত দেই, মোৰ পৰা ফল মূলৰ পইচা ল'ব নোৱাৰিবি, ৰাজি? অঁ হ'ব হ'ব, মই কাইলৈৰ পৰা বহিমেই কাইদেউ। ঠিক আছে, দেখিছ কেওঁতে মানুহক কি ধৰণে সহায় কৰে, এইবিলাক কোনেও নুবুজে বুজিছ, আৰু এই কাকতি হাৰামজাদা, তাক কেনেকুৱা এটা লেং মাৰিম নহয়, ক'ৰবাত উফৰি পৰিব, ইমান বেল বজালো ওলাই মাত এষাৰ নিদিলে। বাৰু আহোঁ দে, অঁ কাইলৈৰ পৰা দোকানত বহাটো খাটাং, একদম খাটাং, পূৰা খাটাং, পূৰা খাটাং। বাৰু মই গৈ থাকোঁ, আমাৰ যে এই চুতীয়া, চুতীয়াৰ ঘৰটো সোমাই যাওঁ, সহায় বুজিছ, কেওঁতে ৰাইজৰ মাজত নিজকে বিলীন কৰি দিছে, কিবাও পাৰি চুবাদিয়ে পাওঁগৈ নেকি? এ পাব পাব কাইদেউ, কেলেনো ইমানকণ চিন্তা কৰিছে, পাই যাব পাই যাব। এইখন দে, ভাল লাগিছে, হ'ব দে আহোঁ দে। ৱা কেওট কাইদেউ মোক ইমান ধুনীয়া সুবিধা এটা কৰি দিলে, এতিয়া মই এইখন জেপৰ পৰা এনেদৰে পইচা উলিয়াম, কৈ গণিম, তাৰ পাছত এইখন জেপত এনেদৰে ভৰাই দিম। তুমি তেনেকৈ কিয় গুচি আহিলা, তেখেতে কি বুলি ভাবিব বাৰু এতিয়া, তেখেত এজন ডাঙৰ মিউজিক ডাইৰেক্টৰ, আৰু তেখেতৰ ওপৰতেই তো তোমাৰ ভৱিষ্যত। তেখেতে মোৰ হাতখন কিয় ধৰিছিল? উফ, যিজন মানুহৰ লগত তুমি কাম কৰিবা সেইজন মানুহে তোমাৰ হাতত ধৰিলেই জানিবা, তাত কিনো খয় গ'ল? তেখেতে মোৰ মাত শুনক, গান শুনক, শুনক, তেখেতে মোৰ তাল মান ৰাগৰ পৰীক্ষা লওক, কিন্তু তেখেতে চোৱা, ডান্স কৰিবলৈ হওক, অভিনয় কৰিবলৈ হওক, বা গান গাবলৈ হওক, তুমি উস্তাদ হ'বৰ প্ৰয়োজন নাই, তেখেতসকলে তোমাক নিজে উস্তাদ বনাই দিব, আৰু ক'ত কেনেকৈ কি কৰিব লাগে চব ঠিক কৰি দিব, তুমি জাষ্ট গানটো গালেই হ'ল। তাৰ মানে কোনো শিক্ষাৰ প্ৰয়োজন নাই? একেবাৰে লাগিব বুলি কোনো কথা নাই,
গান গাই থকাবিলাকৰনো কিমান শিক্ষা আছে? সকলোবোৰকতো তেখেতসকলেই ঠিক কৰি দিছে। এতিয়া বলা, তেখেতে বেয়া পাব নহয়? নাই নাই, তেনেকৈ মোৰ হাতখন মোক স্পৰ্শ কৰাটো মই একো ভাল পোৱা নাই। ঠিক তেৰি, এনেকৈ আউটডেটেড হ'লে কেনেকৈ হ'ব? কিবা এটা সুবিধা পাবলৈ হ'লে কিবা এটা কৰিবই লাগিব। আৰু তেখেতে তোমাক হাতখনে ধৰিছে, তাত যেনিবা কি খয় গ'ল? নাই নাই, মই নোৱাৰোঁ। কি ছোৱালী অ, সফলতাৰ দুৱাৰমুখলৈ আহি তুমি এনেকৈ গুচি যাবা? নাই নাই, মই নোৱাৰোঁ, বুলক না, মোক ঘৰত থৈ আহক। ঠিক আছে, চোৱা, এইখন পৃথিৱীত তুমি নতুন, ইয়াতে তুমি ৰাতি 2 বজাতো ৰেকৰ্ডিং কৰিব লাগিব। তেতিয়া কি কৰিবা? চব ফ্ৰী হোৱা আৰু এইবিলাক কথা মামুলি কথা। এতিয়া বলা, কাইলৈ ফাইনেল অডিশ্যন বুলি ধৰি ল'বা। সোনকালে বুলক না। ঠিক আছে, বলা। এই কলা, এই কলা বেলেগ, তোমাক কৈ কি লাভ? শুনা, প্ৰথমতে শিকি লোৱা গান। যেতিয়া তুমি প্ৰথমখিনি শিকিব পাৰিবা, তাৰপিছত মই হাৰমনিটো আনি দিম। মায়ে কৈছে এবাৰ গৈয়া, সেইবাবেহে আহিলো। এহেলক, 1 কেজি ব্ৰইলাৰ আৰু 1 কেজি ছাগলী মাংস। ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনের ভরপুৰ গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনি, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। ওহ ৰাম, কিমান বাৰ কব লাগে, মই তাকে বিচাৰি বজাৰলৈ গৈছিলো। বজাৰলৈ গৈছিলে যেতিয়া মোৰ বস্তুটো লৈ নাহিলে কিয়? হেৰা, চিনি নোপোৱা বস্তু এটা মই আনো বুলি লৈ আনিব নোৱাৰো নহয়, টকা পইচাৰ কথা আছে। মোৰ কিবা এটা আনিব লগা হলে পইচা কথা আহে, ইটো হয় সিটো হয়, মুঠৰ ওপৰত মোক বস্তুটো লাগিবই। উফ, আনিব লাগে বুলি ক'লে মই আনিব নোৱাৰো নহয়, কোৱাচোন কোনবিধ আনিবা? 4-5বিধমান আছে, বেলেগ বেলেগ, দামো বেলেগ, কোনবিধ আনিবা? যিটো আটাইতকৈ বেছি দামী সেইটোৱে আনিব লাগিছিল আকৌ। হেৰা, তোমাৰ চখ পূৰাবলৈ এনেকৈ হাজাৰ হাজাৰ টকা খৰচ কৰিলে মই দেখোন দেউলীয়া হৈ যাম। আজি হাৰমনি, কালিলৈ বাঁহৰ মাৰিৰে বনোৱা ড্ৰাম ছেট নে কি সেইটো লাগে, তাৰপিছত ক'বা গীটাৰ, মেখেলা চাদৰ পিন্ধি গীটাৰ বজাব নোৱাৰি, স্পৰ্টিং জিন্স পেণ্ট লাগে। হেৰা, এনেকৈ খৰচ কৰিব লাগিলে দেখোন মই দেউলীয়া হৈ যাম। আপুনি চিন্তা কৰিব নালাগে, মই যেতিয়া ঘটিম আপোনাক সকলো ঘূৰাই দিম। হয়নে? যিজনীয়ে গান শিকাব সেইজনীয়ে কাম বিচাৰি পৰৰ মটৰচাইকেলৰ পিছফালে বহি কণা গৰু ঘূৰা দি ঘূৰি ফুৰিছে। তোমালোকে গান শিকি টকা ঘটিবা। অঁ, তাৰমানে নিশিকিম নেকি? শিকা, গান শিকি টকা ঘটিবলৈ নহয়, গান নাচ নাটক ভাওনা এইবোৰ টকা ঘটাৰ আহিলা নহয়, ই মানুহক মানসিক শান্তি দিয়ে, ই এক কলা। কলা? কোন কলা? গানবোৰ যদি কলা হয় আমি কেনেকৈ শুনো? উহ ৰাম, সেই কলা, এই কলা বেলেগ, তোমাক কৈ কি লাভ? শুনা, প্ৰথমতে শিকি লোৱা গান। যেতিয়া তুমি প্ৰথমখিনি শিকিব পাৰিবা, তাৰপিছত মই হাৰমনিটো আনি দিম। এই হ'ব, মই একে চাটতে শিকিম, তাৰপাছত কিন্তু নিদিও নথওঁ, কৰিলে নহ'ব। এতিয়াই কৈ থৈছোঁ আপোনাক, মই গান জানোৱেই, এনেহে শিকিবলৈ লৈছোঁ। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল, সেই ফুলে ফুলে পখিলা উৰিছে। মনে মনে কোৱা, আমাৰ গান শুনি ওচৰৰ মানুহে কি দলিয়াই একো ঠিক নাই। কিয়? টকা দলিয়াব, ফুল দলিয়াব আকৌ। হয়নে? কাষৰ মানুহবোৰ বলিয়া হোৱা নাই নহয়। হেৰা, শুনা, গুণগুণাই গোৱা, হে, গান মনৰ মনৰ ভিতৰৰ পৰা গাব লাগে। অহ, গোৱা। দেউতা, অ' দেউতা, দেউতা, অ' বোলো ঘৰত আছেনে? দেউতা, অ' দেউতা, ৱা, ইমান কেঁচি হৈছোঁ তথাপিও কাণ খাৰ নাই, মাক মাতি চাওঁ। মা, অ মা, ঘৰত আছেনে? মা, অ মা, মা, তুমি খুব ভিখাইটো দেখোন। ৱা, সেইদিনা আপোনাৰ ভুল হৈছিল, মই ভিখাই নহয় নহয়।
দেউতাই মো অলরেডি পয়সা পাই গৈছে, দেউতা সকলোখিনিয়ে জানে, একেবারে সিঙা কটা। এ কি সিঙা কটা কথা বতরা? দেউতা সকলোখিনি কথাই জানে। সেইদিনা দেউতাই মোৰ মূৰৰ ওপৰত হাতখন থৈ হ'ব বুলি কৈছে। মই মাক কথাখিনি ক'লোঁ, মায়ে একেবাৰে আনন্দত উত্তাবল হৈ গৈছে। পাই মায়ে কৈছে, এবাৰ গৈ আহ, সেইবাবেহে আহিলোঁ। এহেলক, এক কেজি ব্ৰইলাৰ আৰু এক কেজি ছাগলী মাংস। ব্ৰইলাৰ ছাগলী মাংস এ কিহৰ? আমাৰ ফালে এইটো নিয়ম আছে। হয় নেকি? তেনেহ'লে দিয়া। হেৰা, এ খাবলৈ দিছা তো? ৱা, খাবলৈকে দিছো তো, খালি নহয়। এ বহুতে মানে এনেকে দেখুৱাই লোভৰ পানী পেলুৱাই ঘূৰাইও লৈ যায়। হ'ব দিয়া, লৈছো। এই ৰব ৰব, এই আচল নিয়মটো আছেই নহয়। আচল নিয়ম? কি আচল নিয়ম? ৰব ৰব, হে কি কৰা কি কৰা কি কৰা? নিয়ম, সেৱা কৰাটো আমাৰ ফালে এটা নিয়ম আছে। হয় নেকি? তেনেহলে কৰা, নহলে আকৌ এইবোৰ লৈ যাব পাৰা নহয়। ৱা, কেলে নিম্পা, এইবিলাক আপোনালোকৰ কাৰণে আনিছো, সেৱা কৰো। কৃষ্ণ, হ'লনে? হে নাই হোৱা, আচল নিয়মটো হোৱাই নাই নহয়। আৰু নিয়ম আছে, আপুনি মোৰ মূৰৰ ওপৰত হাতখন থৈ হ'ব বুলি কওক। এ থৈছো থৈছো থৈছো, এ হ'ব হ'ব, উঠা। ঠিক আছে, মই এইবোৰ ভিতৰত থৈ আহোঁগৈ দেই। গ'ল, মা কেতিয়াই ফোন কৰি আহোগে, একেবাৰে দিন বাৰ ছিঙিবলৈ আহি যাওঁ। ৱা, কাইলৈ পৰা মই ফল মূলৰ ব্যৱসায় কৰিম, কি যে ভাল লাগিব। ভাল হৈছে, এতিয়া চিন্তা কৰি কিটো হ'ব? আগতে মন্ত্ৰী এম এল এৰ লগত ভাল হ'ব নোৱাৰিলে, মন্ত্ৰী এম এল এৰ লগত ভাল হোৱা হ'লে কোনোবা অফিচৰ কমিশ্যনাৰ হ'ব পাৰিলেহেঁতেন। কি হ'ল, একদম চিন্তাবিদ বহা দি বহি আছে যে? হেৰা, আজিকালি চিন্তাবিদবিলাক বহি নাথাকে নহয়, তেওঁলোকে চিন্তা যিমান কৰে লেকচাৰ তাতকৈ বেছি দিয়ে আৰু অদৰকাৰী বিতৰ্কৰ সৃষ্টি কৰে। তাৰমানে আপুনি কিবা লেখা মেলা কৰোঁ বুলি ভাবিছে? লেখা মেলা কৰিবলৈ ইমান চিন্তা কৰিব লাগে কি আছে? পেন এটা ল'ব লাগে, কাগজ এখন ল'ব লাগে, আং বাং লিখিব লাগে, সেইটোৱে কথা। মই চিন্তা কৰি আছো মানে কি, মোনে আমাৰ এই ভাড়াঘৰটো আপ টু ডেট কৰাৰ কথা কৈছিল। কৰিলে হ'ল, তাতে ইমান চিন্তা কৰিবলগীয়া কিটো আছে? অ'ৰা, কৰোঁ বুলিয়ে কৰিব নোৱাৰি নহয়, বহুত পইচা লাগিব, সেয়ে পইচা ক'ত পাওঁ তাকে চিন্তা কৰি আছো। ভাল হৈছে, এতিয়া চিন্তা কৰি কিটো হ'ব? আগতে মন্ত্ৰী এম এল এৰ লগত ভাল হ'ব নোৱাৰিলে, মন্ত্ৰী এম এল এৰ লগত ভাল হোৱা হ'লে কোনোবা অফিচৰ কমিশ্যনাৰ হ'ব পাৰিলেহেঁতেন। আৰু আমাৰ ভাড়াঘৰটো এইটো সলাই ইয়াত কিছুমান অফিচ বনাব পাৰিলোহেঁতেন, ইয়াতে ইণ্টাৰভিউ লৈ যাকে তাকে চাকৰি দিব পাৰিলোহেঁতেন। অ'ৰা, তুমি বেয়া মাথা মাৰা নাই, ঠিকেই, ভাড়াঘৰ গুচাই কিবা কমিশ্যন নাম দিলোহেঁতেন, তোমাকে আৰু মুনকে অফিচাৰ বনাই দিলোহেঁতেন, বৰা কেওঁত হাতীমুৰীয়া কলিতা কলিতাই সিহঁতে দালালি কৰি বহুত টকা আৰ্জিব পাৰিলেহেঁতেন, পেপাৰত সিহঁতৰ ফটো ওলালেহেঁতেন, ডাঙৰ ডাঙৰকৈ নাম ওলালেহেঁতেন, সিহঁতক পুলিচে 2 লাখ মাৰি লৈ যোৱা দৃশ্য তুমি টিভিত দেখিলাহেঁতেন। বেয়া বুদ্ধি দিয়া নাই? এই হ'ব, সেইবোৰ কৰাৰ আগতেই আপুনি যিমানবোৰ টকা ঘটিলেহেঁতেন সেইবোৰ খটুৱাই নিজে ইলেকশ্যনত উঠি মিনিষ্টাৰ এম এল এ হ'ব পাৰিলেহেঁতেন। কি কৰিবা, এই হেতেনবিলাক চিন্তা কৰাৰ বাহিৰে আৰু অন্য উপায় নাই। মই হেমন্ত কাকতিহে, পাল চাল নহয় নহয়। বাৰু, এই হেতেন তেতেনবিলাক বাদ দিয়া, মূল কথালৈ আহা। মূল কথা হ'ল কি, মোনে গাঁৱৰ মাটিখিনি বিক্ৰী কৰিব খুজিছিল, মই বাধা দিলোঁ। নাই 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 নাই, গাঁৱৰ মাটি বিক্ৰী কৰিব নালাগে দেই, যেতিয়ালৈকে দেউতা জীয়াই থাকে তেতিয়ালৈকে এই মাটি বাৰী বিক্ৰী কৰাৰ কথা নুলিয়াব। এৰা, বুজিছা, তোমাৰ বাহিৰে অন্য কোনোবা বোৱাৰী হোৱাহেঁতেন ইমান সময়ে গাঁৱৰ মাটিখিনি বিক্ৰী কৰক বুলি কৈ কৈ গিৰিয়েকৰ কাণ ঘোলা কৰি দিলেহেঁতেন। থেংক ইউ। আৰু এই মোন, মোনক যদি গাঁৱৰ মাটিখিনি বিক্ৰী কৰিব দিলোহেঁতেন কি উৎসাহত গাঁৱলৈ গ'লহেঁতেন। হ'লেও মোন গাঁৱলৈ গ'লে মোৰ চিন্তা লাগে, কিবা ছোৱালী তোৱালী পাল্লাতে পৰে নেকি, যোৱাবাৰ দেখা নাই কি কৰিলে, তাতে এতিয়া ৰাসৰ সময়, গোটেই গোপীবিলাকে কৃষ্ণৰ কাৰণেতো বলিয়াই হৈ থাকে। হাৰা, যিয়েই নহওক মোনৰ কিন্তু বিয়াৰ কথা ভাবিবৰ সময় হৈ গৈছে। এটা কাম কৰিবাচোন, আমাৰ এই গান গোৱা ছোৱালীজনী চাবা, বৰ বেয়া নহয়, আৰু মোৰো ধাৰণা
মুনৰো মন খাইছে নেকি? এ খবৰদাৰ খবৰদাৰ, সৈজনী ছোৱালী মই বিয়া পাতিবলৈ নাই। হা, মাকজনী দেখিছা নাই, কম চাটুই নেকি? হা, বাপেকটো অৱশ্যে ভালেই, সেইজনী ছোৱালী বিয়া পাতি মই বিয়ৈ বিয়ৈনীৰ প্ৰেম চাই থাকিব নোৱাৰো। তেৰিকা, আৰা তুমি তোমাৰ মানুহটোক ইমান ফাটৰা বুলি ভাবা? অৱশ্যে হয়, মানে কথা কি হৈছে জানা, বয়সটো লুকুৱাই ৰাখিবলৈ, মানে নিজৰ পৰা বয়সটো লুকুৱাই ৰাখিবলৈ মই এনেকুৱা মাজে মাজে ভাতামি কৰোঁ আৰু, নহ'লে বৰ সোনকালে বুঢ়া হৈ যাম হে। অৰা অনবৰতে ৰোমাণ্টিক ভাৱ কঢ়িয়াই ফুৰা মানুহ বোলে বহুত দিনলৈ বুঢ়া নহয়। তাৰ মানে সোনকালে বুঢ়া নহ'বৰ কাৰণে মানুহৰ আগত আপুনি ৰোমাণ্টিক হৈ থাকে? হা, খবৰদাৰ, এই ৰোমাণ্টিক চিন্তা বাদ দিয়ক, সোনকালে বুঢ়া হ'লেই ভাল পাওঁ। হ'ব দিয়া, তুমি গান শিকিবা নহয়, ভালদৰে শিকা, বুজিছা নাই? তোমাৰ গান শুনি মই আকৌ টিন এজলৈ ঘূৰি যাম। হ'ব, মই গান নিশিকিলেও হয়, মই এনেও ভাল গান গাওঁ, খালিয়ে চাৰে গামা পাধানিচা গানটো নাজানো কাৰণেহে, আৰু এই বৰাণী আৰু ব্ৰহ্মণীক অকণমান দেখুৱাব লাগেতো, সেইকাৰণে শিকিবলৈ লৈছো। অ'কে, অৰা মুনু ঘৰত নাই, আমি দুয়ো ভিতৰলৈ গৈ কি কি গান এটা গাওঁ? কি কি গান গাই? চাহ কাপ খাওঁ ভাই, জিভা পিছলি যায় আৰু, কি কৰিবা আৰু, বলা। আহ, ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি।